আলুরে ভরি পড়িল রাজপথ, রাজপথত আলু দেখি ভিড় লাগিল রাইজর। কিন্তু আরক্ষীয়েহে লগালে কেনা, কোনোবাই পালে কোনোবাই নিবই নোৱাৰিলে। মনৰ আশা মনতে থাকি গল বহু লোকৰ। এই দৃশ্য নগাঁৱৰ চামগুৰিৰ দক্ষিণ পাটৰ চকা ফুটাৰ বাবে হঠাৎ ৰাজপথৰ কাষত বাগৰি পৰিল এখন ছটা হাতী বাহন। মুহূৰ্ততে আলুৰে উপচি পৰিল ৰাজপথ। ৰাজপথত আলু দেখি দৌৰা দৌৰি লাগিল স্থানীয় ৰাইজৰ, যিয়ে যিমান পাৰে আলু ভৰালে নিজৰ মোনাত, নিয়াই নিলে, চাই থাকোঁতেই গ'ল একাংশৰ। এটা সময়ত আহি পালে আৰক্ষী। এই দুৰ্ঘটনাত দৈৱক্ৰমে কোনো হানি বিঘিনি নহ'ল বাহনৰ চালক হেণ্ডিমেনৰ। চামগুৰি আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ আলু বস্তাসহ উদ্ধাৰ কৰে দুৰ্ঘটনাগ্ৰস্ত বাহনখন। চামগুৰিৰ পৰা হেমন্ত দাস, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। ভৰি পৰিল ৰাজপথ, ৰাজপথত আলু দেখি ভিৰ লাগিল ৰাইজৰ। কিন্তু আৰক্ষীয়েহে লগালে কেনা, কোনোবাই পালে কোনোবাই নিবই নোৱাৰিলে। মনৰ আশা মনতে থাকি গ'ল বহু লোকৰ। এই দৃশ্য নগাঁৱৰ চামগুৰিৰ দক্ষিণ পাটৰ চকা ফুটাৰ বাবে হঠাৎ ৰাজপথৰ কাষত বাগৰি পৰিল এখন ছটা হাতী বাহন। মুহূৰ্ততে আলুৰে উপচি পৰিল ৰাজপথ। ৰাজপথত আলু দেখি দৌৰা দৌৰি লাগিল স্থানীয় ৰাইজৰ, যিয়ে যিমান পাৰে আলু ভৰালে নিজৰ মোনাত, নিয়াই নিলে, চাই থাকোঁতেই গ'ল একাংশৰ। এটা সময়ত আহি পালে আৰক্ষী। এই দুৰ্ঘটনাত দৈৱক্ৰমে কোনো হানি বিঘিনি নহ'ল বাহনৰ চালক হেণ্ডিমেনৰ। চামগুৰি আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ আলু বস্তাসহ উদ্ধাৰ কৰে দুৰ্ঘটনাগ্ৰস্ত বাহনখন। চামগুৰিৰ পৰা হেমন্ত দাস, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট।